হেল্ল' ষ্টুডেণ্টছ আজি আমি পঢ়িম ফ্ৰিকশ্যন চ' ইনট্ৰডাকশ্যন ফ্ৰিকশ্যন ইজ দ্য ফ'ৰ্চ ৰেজিষ্টিং দ্য ৰিলেটিভ ম'চন অফ চলিড ছাৰ্ফেচ ফুইট লেয়াৰ্ছ এণ্ড মেটেৰিয়েল এলিমেণ্ট শ্লাইডিং এগেনষ্ট ইটচ আদাৰ ত' ফ্ৰিকশ্যন কি হয় যেতিয়া কোনো এটা বস্তুৰ ম'চন হয় সেই ম'চনটো যোনটো ফ'ৰ্ছে অপ'জ কৰে সেই অপ'জিং ফ'ৰ্চটোক ফ্ৰিকচন বুলি কয় ছাপ'জ মই মোৰ টেবুলখনৰ ওপৰত এটা বক্স আছে বক্সটো মই আগলৈ ঠেলিছোঁ তো কি হৈছে আমাৰ টেবুলৰ লেয়াৰখন আৰু বক্সৰ লেয়াৰখনৰ মাজত ৰিলেটিভ ম'চন হৈছে আৰু সেই ম'চনটো হওঁতে কি হৈছে এটা আমাক অপজিং ফ'ৰ্ছে সেই ম'চনটো বাধা দিছে সেই অপজিং ফ'ৰ্চটোকে কয় ফ্ৰিকশ্যন দিছ মেক্সিমাম ভেলু অফ ফ্ৰিক্সনেল ফ'ৰ্চ হুইচ কামছ ইন টু প্লে হেন দ্য বডি জাষ্ট বিগেনছ টু শ্লাইড অভাৰ দ্য ছাৰ্ফেচ অফ আদাৰ বডি ইজ ন'ন এজ লিমিটিং ফ'ৰ্চ অফ ফ্ৰিক্য়ন অ'ৰ ছিম্প্লি লিমিটিং ফ্ৰিকশ্যন চ' মই যে ক'লোঁ সেই বক্সটো মই টেবুলখনৰ ওপৰত ঠেলিছোঁ চ' প্ৰথমতে মই অকণমান ফ'ৰ্চ এপ্লাই কৰিছোঁ বস্তুটো নাই যোৱা তাতকৈ অকণমান বেছি ফ'ৰ্চ এপ্লাই কৰিছোঁ নাই যোৱা তাতকৈ অকণমান বেছি ফ'ৰ্চ এপ্লাই কৰিছোঁ তেতিয়াও নাই যোৱা আৰু তাৰপিছত আৰু অকণমান বেছি কৰি ল'লত গুচি গ'ল চ' সেই মেক্সিমাম যিমানটো ফ'ৰ্চ এপ্লাই কৰিলত কি হৈছে আমাৰ ফ্ৰিকশ্যনটো অভাৰকাম কৰি ম'চনটো হৈছে যোনটো মিনিমাম ফ'ৰ্চ এপ্লাই কৰিলোঁ ফ্ৰিকশ্যনটো অভাৰকাম কৰি ম'চনটো হৈছে সেই মিনিমাম ফ'ৰ্চটোককৈ লিমিটিং ফ্ৰিকচন মানে ফ্ৰিকশ্যনৰ যোনটো মেক্সিমাম ভেলু চাপ'জ মই টেন নিউটন ফ'ৰ্চ এপ্লাই কৰিছোঁ বক্সটোত বক্সটো আগলৈ যোৱা নাই কাৰণ ফ্ৰিকশ্যনৰ টেন নিউটন লাগিছে তাৰপাছত মই আকৌ ফিফটিন নিউটন ফ'ৰ্চ এপ্লাই কৰিলোঁ বক্সটোত তেতিয়াও মুভ হোৱা নাই কাৰণ ফ্ৰিকচনো ফিফটিন নিউটন উল্টাৰ ডাইৰেকশ্যনত লাগিছে তাৰপাছত মই টুৱেণ্টি নিউটন ফ'ৰ্চ এপ্লাই কৰিলোঁ কিন্তু এইবাৰ বস্তুটো আগলৈ গুচি গ'ল কিয়নো ফ্ৰিকশ্যন মেক্সিমাম আছিলে আমাৰ ফিফটিন নিউটনৰ লোকে ফিফটিন নিউটন মেক্সিমাম ফ্ৰিকচন লাগিব পাৰে চ' সিমানটো লগাৰ পাছত তাত যেতিয়া আমি এক্সট্ৰা এপ্লাই কৰি দিলোঁ তেতিয়া কি হ'ল সেইটো আগলৈ গুচি গ'ল চ' সেই ফ্ৰিকশ্যনৰ যোনটো মেক্সিমাম ভেলু সেইটোক কয় আমাৰ কি লিমিটিং ফ্ৰিকশ্যন টাইপছ অফ ফ্ৰিক্য়ন মেইনলি দুটা টাইপৰ ফ্ৰিকশ্যন থাকে ষ্টেটিক ফ্ৰিকশ্যন আৰু ডাইনেমিক ফ্ৰিকশ্যন ফাৰ্ষ্ট ষ্টেটিক ফ্ৰিকশ্যন ইট ইজ দ্য ফ্ৰিকশ্যন এক্সপেৰিয়েন্স বাই বডি হুৱেন ইট ৰেষ্ট মই যে ক'লোঁ যে এতিয়া বক্সটো আমাৰ টেবুলৰ ওপৰত আছে আৰু মই টেন নিউটন ফ'ৰ্চ এপ্লাই কৰিছোঁ কিন্তু বক্সটো আগলৈ যোৱা নাই মানে বক্সটো ৰেষ্টতে আছে চ' ৰেষ্টত থাকোঁতেও এটা ফ'ৰ্ছে বাধা দিছে যোনটো কাৰণে কি হৈছে আমি ফ'ৰ্চ এপ্লাই কৰিলেতো যোৱা নাই সেই বাধা দিয়া যোনটো ফ'ৰ্চ সেইটো হৈছে ফ্ৰিকশ্যন আৰু সেই ফ্ৰিকশ্যনটোক ষ্টেটিক ফ্ৰিকশ্যন বুলি কয় কিয়নো বক্সটো ৰৈ আছে ৰেষ্টত থাকিলে ষ্টেটিক ফ্ৰিকচন তাৰপৰা আহিলে ডাইনেমিক ফ্ৰিকশ্যন ইট ইজ দ্য ফ্ৰিকশ্যন এক্সপেৰিয়েঞ্চ বাই বডি হুৱেন ইন ম'চন দ্য ডাইনেমিক ফ্ৰিকশ্যন ইজ অলছ' কল্ড কাইনেটিক ফ্ৰিকশ্যন ইজ লেছ দেন ষ্টেটিক ফ্ৰিকন ইট ইজ অফ দ্য ফলিং থ্ৰী টাইপছ তাৰপিছত কিয় মই যেতিয়া অলপ বেছি ফ'ৰ্চ এপ্লাই কৰি দিলোঁ তেতিয়া কেৱল বক্সটো মুভ হৈ গ'ল বক্সটো মুভ হওঁতেওতো এটা ফ্ৰিকচন লাগিছে যোনটোৱে ফ'ৰ্চটোক বাধা দিয়া আছে কিন্তু সেই ফ্ৰিকশ্যনেল ফ'ৰ্চটো মই এপ্লাই কৰা ফ'ৰ্চটোতকৈ কম কাৰণে বক্সটো মুভ কৰিছে ত' সেই যোনটো বাধা দিয়া ফ'ৰ্চ বা যোনটো ফ্ৰিকশ্যন যোনটো এটা গৈ থকা বডিত লাগে সেই ফ্ৰিকশ্যনটোক কয় ডাইনেমিক ফ্ৰিকশ্যন চ' ডাইনেমিক ফ্ৰিকশ্যন তিনিটা টাইপৰ থাকে শ্লাইডিং ফ্ৰিকশ্যন ৰলিং ফ্ৰিকশ্যন এণ্ড প্ৰিভট ফ্ৰিকশ্যন শ্লাইডিং ফ্ৰিকশ্যন ইট ইজ দ্য ফ্ৰিকশ্যন এক্সপিৰিয়েঞ্চ বাই বডি হুৱেন ইট শ্লাইডছ অভাৰ আনাডাৰ বডি চ' এটা বডিয়ে যেতিয়া ইটো বডীৰ ওপৰত শ্লাইড কৰে তেতিয়া যোনটো ফ্ৰিকশ্যন লাগে সেইটোক কয় শ্লাইডিং ফ্ৰিকশ্যন ৰ'লিং ফ্ৰিকশ্যন ইট ইজ দ্য ফ্ৰিকচন এক্সপিৰিয়েঞ্চ বা এক্সপিৰিয়েঞ্চ বিটুইন দ্য ছাৰফেচ হুইছেছ বলছ আৰু ৰোলাৰ ইণ্টাৰপ'জ বিটুইন দেম চ' এটা বডি যদি ইটো বডীৰ ওপৰত ৰ'ল কৰে বলছ আছে বা ৰ'লাৰ্ছ আছে যাৰ সহায় ৰ'ল কৰে তেতিয়া যোনটো ফ্ৰিকশ্যন লাগে সেইটোক কয় ৰলিং ফ্ৰিকশ্যন পিভট ফ্ৰিকশ্যন ইট ইজ দ্য ফ্ৰিকচন এক্সপেৰিয়েঞ্চ বাই বডি ডিউ টু ম'চন অফ ম'চন অফ ৰ'টিয়ন এজ ইন কেছ অফ ফুড ষ্টেপ বিয়েৰিং ত' প্ৰিভৰ্ট ফ্ৰিকশ্যন কি হয় ৰ'টিয়নৰ কাৰণে যোনটো যোনটো আমাৰ ফ্ৰিকশ্যন লাগে ছাপ'জ এটা তোমাৰ ফুড ষ্টেপ বিয়েৰিঙত কি হৈছে চাফডাল বিয়েৰিংটোত ঘূৰিছে ত' যোনটো ফ্ৰিকচন লাগিছে সেইটোক ক'ব প্ৰিভৰ্ট ফ্ৰিকচন তাৰপা ল অফ ষ্টেটিক ফ্ৰিকশ্যন ফলয়িং আৰ দ্য লজ অফ ষ্টেটিক ফ্ৰিকশ্যন ফাৰ্ষ্ট দ্য ফ'ৰ্চ অফ ফ্ৰিকশ্যন অলৱেজ এক্স ইন ডাইৰেকশ্যন অপজিট টু ডেট ইন হুইচ দ্য বডি টেন্স টু মুভ চ' মই কৈছোঁৱেই যে কি ফ'ৰ্চ অফ ফ্ৰিকশ্যনটো সদায় কি হয় আমি যোনটো ডাইৰেকশ্যনত ফ'ৰ্চ এপ্লাই কৰোঁ বা যোনটো ডাইৰেকশ্যনত বডিটো ম'চন কৰিব চেষ্টা কৰোঁ তাৰ অপ'জিটত লাগে ছেকেণ্ড দ্য মেগনিটিউড অফ দ্য ফ'ৰ্চ অফ ফ্ৰিকশ্যন ইজ একজেক্টলি ইকুৱেল টু দ্য ফ'ৰ্চ হুইজ টেন্স দ্য বডি টু মুভ চ' ষ্টেটিক ফ্ৰিকচন কি হয় মই যিমান ফ'ৰ্চ এপ্লাই কৰিম সেই এপ্লাই কৰা ফ'ৰ্চটো আৰু ফ্ৰিকশ্যনেল ফ'ৰ্চটো সমান হ'ব কিয়নো সেইটো সমান হ'লেহে আমি বস্তুটো ৰৈ থাকিব গুচি নাযাব দ্য মেগনিটিউড অফ লিমিটিং ফ্ৰিকশ্যন বি এছ এ কনষ্টেণ্ট ৰেচিঅ' টু দ্য নৰ্মেল ৰিয়েকশ্যন বিটুইন দ্য ট টু ছাৰ্ফেচ মেথামেটিকেলি এফ বাই আৰ চাফিকচেন ইটো কেলে কনষ্টেণ্ট ত' কি কৈছে যোনটো আমাৰ লিমিটিং ফ্ৰিকশ্যনৰ ফ'ৰ্চ এফ বুলি লৈছোঁ এপ বুলি কিয় লৈছোঁ কাৰণ এপ্লাইড ফ'ৰ্চটো আৰু লিমিটিং ফ্ৰিকশ্যনৰ ফ'ৰ্চটো সমান হয় আৰু যোনটো আমাৰ নৰ্মেল ৰিয়েকশ্যন থাকে নৰ্মেল ৰিয়েকশ্যন মানে কি ছাপ'জ মই বডি এটা টেবুলৰ ওপৰত থৈছোঁ তাৰ ৱেইট টেন নিউটন ত' কি হৈছে বডিটোৱে তলফালে ৱেইট এপ্লাই কৰিছে টেন নিউটন আৰু সেইটোকে ৰে সেইটোকে মানে ৰখাবৰ কাৰণে টেবুলখনে আকৌ এটা বডিটোৰ ওপৰত এটা ৰিয়েকশ্যন ফ'ৰ্চ এপ্লাই কৰিছে টেন নিউটনৰ চ' সেইটোক কয় নৰ্মেল টেন নৰ্মেল ৰিয়েকশ্যন বুলি চ' এফ বাই আৰ এন কনষ্টেণ্ট হয় সেইটো হৈছে থাৰ্ড ফ'ৰ্থ আহিলে দ্য ফ'ৰ্চ অফ ফ্ৰিক্ছন ইজ ইনডিপেণ্ডেণ্ট অফ দ্য এৰিয়া অফ কনটেক্ট বিটুইন দ্য ছাৰফেচ ত' কি হয় যোনটো ফ'ৰ্চ অফ ফ্ৰিকশ্যন লাগিব সেইটো এৰিয়াটোৰ ওপৰত ডিপেণ্ড নকৰে ছাপ'জ মই ছেইম মেটেৰিয়েলৰ টেবুল এখন লৈছোঁ হাণ্ড্ৰেড মিটাৰ স্কোৱাৰৰ চ'ৰি ওৱান মিটাৰ স্কোৱাৰৰ ত' সেইখনত যিমান ফ'ৰ্চ ফ্ৰিক্য়নেল ফ'ৰ্চ লাগিব চ' চিমিলাৰলি পইণ্ট ফাইভ মিটাৰ স্কাৰৰ টেবুলখনতো সমান ফ'ৰ্চেই লাগিব চ' সেইটোৱে কৈছে যে এইটো ডিপেণ্ড জছ ন ডিপেণ্ডছ অন ছাৰ্ফেচ এৰিয়া ফিফ দ্য ফ'ৰ্চ অফ ফ্ৰিক্ছন ডিপেণ্ডছ আপন দ্য ৰাফনেছ অফ দ্য ছাৰ্ফেচ ত' কি হয় ফ্ৰিকচনটো বেছি হ'ব নে কম হ'ব সেইটো ডিপেণ্ড কৰে ৰাফনেছৰ ওপৰত চ' বস্তুটো যদি ৰাফ হয় তাৰ ফ্ৰিকশ্যন বেছি হ'ব বস্তুটো যদি স্মুথ হয় তাৰ ফ্ৰিকশ্যন কম হ'ব লজ অফ কাইনেটিক অ'ৰ ডাইনেমিক ফ্ৰিকশ্যন চ' ডাইনেমিক ফ্ৰিকশ্যনৰো কিছুমান ল' আছে সেইখিনি আমি জানিম এতিয়া ফলয়িং আৰ দ্য লজ অফ কাইনেটিক অ'ৰ ডাইনেমিক ফ্ৰিকশ্যন নাম্বাৰ ওৱান দ্য ফৰ্চ অফ ফ্ৰিকশ্যন অলৱেজ এক্স ইন এ ডাইৰেকশ্যন অপ'জিট টু ডেট ইন হুইচ বডি ইজ মুভিং ত' কি হয় ডাইনেমিক ফ্ৰিকশ্যনত যিহেতু বডিটো মুভ কৰে সেই মুভ কৰা বডিটোৰ সদায় উল্টা ডাইৰেকশ্যনত কি হয় ডাইনেমিক ফ্ৰিকশ্যন লাগে দ্য মেগনিটিউড অফ দ্য ডাইনেমিক কাইনেমিটিক ফ্ৰিকশ্যন বিয়েৰ্ছ এ কনষ্টেণ্ট ৰেচিঅ' টু দ্য নৰ্মেল ৰিয়েকশ্যন বিটুইন দ্য টু ছাৰ্ফেছ বাট দিছ ৰেচিঅ' ইজ লাইটলি লেছ দেন ইন কেছ অফ লিমিটিং ফ্ৰিকশ্যন ত' কি হয় ইয়াতো কি হয় যোনটো ফৰ্চ অফ ফ্ৰিকশ্যন থাকে আৰু নৰ্মেল ৰেকচন থাকে তাহাঁতৰ ৰেচিঅ'টো কনষ্টেণ্ট হয় কিন্তু সেই ৰেচিঅ'টো ষ্টেটিক ফ্ৰিকশ্যনৰ ৰেচিঅ'টোতকৈ কম হয় থাৰ্ড পইণ্ট ফৰ মডাৰেট স্পীড দ্য ফ'ৰ্চ অফ ফ্ৰিকচন ৰিমেইনছ কনষ্টেণ্ট বাট ইট ডিক্ৰিজে শ্লাইটলি উইথ দ্য ইনক্ৰিজ অফ স্পীড টো কি হয় স্পীডটো যেতিয়া মডাৰেট থাকে তেতিয়া কি হয় আমাৰ ফ্ৰিকশ্যনেল ফ'ৰ্চটো কনষ্টেণ্ট থাকে কিন্তু যেতিয়া আমি স্পীডটো বঢ়াই দিওঁ তেতিয়া ফ্ৰিক্সনেল ফ'ৰ্চটো লাহে লাহে কমি যায় তো ডাইনেমিক ফ্ৰিকশ্যনৰ কি হয় যদি ফ্ৰিক্স ফ'ৰ স্পীডটো কনষ্টেণ্ট থাকে বা মডাৰেট থাকে তেতিয়া কি হয় ফ্ৰিক্সনেল ফ'ৰ্চটো কনষ্টেণ্ট থাকে কিন্তু যদি আমি বঢ়াই দিওঁ স্পীডটো বহুত বেছি কৰি দিলোঁ তেতিয়া কি হয় আমাৰ ডাইনেমিক ফ্ৰিকশ্যনটো কমি যায় এতিয়া আহিলে কপিচিয়েণ্ট অফ ফ্ৰিকশ্যন ইট ইজ ডিফাইন এজ দ্য ৰেচিঅ' অফ দ্য লিমিটিং ফ্ৰিকশ্যন টু নৰ্মেল ৰিয়েকশ্যন বিটুইন দ্য টু বডিজ ইট ইজ জেনেৰেলি ডিন'টেড বাই মিউ মিউ ইউজিকেল টু এফ বাই আৰ এন টু কোভিচেণ্ট অফ ফ্ৰিকশ্যন কি হয় ৰেচিঅ' অফ ফ'ৰ্ছ অফ ফ্ৰিকশ্যন এণ্ড নৰ্মেল ৰিয়েকশ্যন টু ফ'ৰ্চ অফ ফ্ৰিকশ্যন আৰু নৰ্মেল ৰিয়েকশ্যনৰ যোনটো ৰেচিঅ' হয় সেইটোক কয় আমাৰ কভিচেণ্ট অফ ফ্ৰিকশ্যন মিউ দি ৰিপ্ৰেজেণ্ট কৰে তাৰপাছত আহিলে এংগল অফ ফ্ৰিকশ্যন এংগুল অফ ফ্ৰিকচন অফ এ বডি ইজ ডিফাইনেজ দ্য এংগল হুইচ ইজ মেড বিটুইন দ্য ৰিজাল্টেণ্ট অফ নৰ্মেল ৰিয়েকশ্যন এণ্ড দ্য ডাইৰেকশ্যন অফ ফ'ৰ্চ অফ ফ্ৰিকশ্যন অ'ৰ ফ্ৰিকচনেল ফ'ৰ্চ ত' এংগুল অফ ফ্ৰিক্য়ন কি হয় ত' আমাৰ যোনটো আৰ এন আছে আৰ এন আৰু যোনটো ফ্ৰিক্য়নেল ফ'ৰ্চ এফ আছে তাহাঁতৰ মাজতটো এটা আমাৰ কি হ'ব ৰিজাল্টেণ্ট থাকিব সেইটো মই আৰ বুলি লৈছোঁ সেই ৰিজাল্টেণ্টডালে আৰ এন আৰ এনৰ লগত যোনটো এংগল বনাব সেই এংগলটোক কয় ফ্ৰিক্স এংগল অফ ফ্ৰিকশ্যন আকৌ এবাৰ কৈছোঁ বডিটোৰ এটা নৰ্মেল ৰিয়েকশ্যন আছে আৰ এন যোনটো ভাৰ্টিকেলি আপৱাৰ্ড লাগিছে ফিগাৰটোত চোৱা আৰু ফৰ্চ অফ ফ্ৰিকশ্যনটো কি হৈছে আমাৰ যোনটো আমি এপ্লাইড ফ'ৰ্চটা অপ'জিট ডাইৰেকশ্যন লাগিছে চ' সেই এফ আৰু আৰ এনৰ এটা ৰিজাল্টেণ্ট থাকিব দুয়োটাৰ মাজত সেই ৰিজাল্টেণ্টটো আৰ সেই আৰটোৱে আৰ এনৰ লগত যোনটো এংগল বনাব সেইটোকে কয় এংগল অফ ফ্ৰিকশ্যন সো টেন ফাইজুকালো কি পালো এফ বাই আর এন টেন ফাই ইজুকাল এফ বাই আর এন এফর ঠাই মিউ আর এন পুট করে দিল কাত খাই মিউ আমি ফর্মুলা পালো যে কভিজেন্ট অফ ফ্রিকশন ইজুকাল টু টেন ফাইট কি অফ মিউ টেন নতুন ফর্মুলা পালো তার আসলে এঙ্গল অফ দ্য অফ আলফা অফ দ্য প্লেইন টু দ্য হৰাজেণ্টেল ইজ চাছ ডেট দ্য বডি বিগেনছ টু মুভ ডাউন দ্য প্লেইন দেন দ্য এংগল আলফা ইজ কল্ড দ্য এংগল অফ ৰিপ'জ ত' ফিগাৰটো চোৱা তাত কি হৈছে আলফা এটা এংগল হৈছে যোনটো আমাৰ ইনক্লিনেশ্যন হয় প্লেইনখনৰ হৰাজেণ্টেলৰ চ' যোনটো এংগলৰ কাৰণে বডিটো নিজে নিজে তললৈ আহিব নিজে নিজে লাহে লাহে তললৈ গুচি আহিব সেই এংগলটোক কোৱা হয় এংগল অফ ৰিপ'জ চ' এংগল অফ ৰিপ'জ হৈছে মে মিনিমাম ইনক্লিনেশ্যন এংগল ফৰ হুই ইজ দ্য ম বডি মুভছ ডাউনৱৰ্ড অট'মেটিকেলি ইজ কল্ড এংগল অফ ৰিপ'জ ত' এংগল অফ ৰিপ'জ কি হ'ব বডিটো যোনটো ইনক্লিনেশ্যন এংগলৰ কাৰণে নিজে নিজে তললৈ গুচি আহিব লাহেকৈ সেইটোক ক'ব এংগল অফ ৰিপ'জ অ'কে থেংক ইউ চ' ইয়াৰ পাছৰ পৰা তুমি নেক্সট ক্লাছত পঢ়িম